নিজেই সৰুতে পিতৃ-মাতৃক হেৰুৱাই সৰ্বহাৰা হোৱা তিনিটি অসহায় নাবালক ভাতৃ-ভগ্নীৰ জীৱন সংগ্ৰামৰ কাহিনী এয়া। বঙাইগাঁৱৰ বাছবাৰী নয়াপাৰাৰ বাসিন্দা এই তিনিটি নাবালক ভাতৃ-ভগ্নী জীৱন সংগ্ৰামত পিষ্ট সিহঁতৰ শৈশৱ কৈশোৰ। থাকিবলৈ নাই এটি ভাল পজা, খোৱা পানী টুপুৰিও অভাৱ সিহঁতৰ, নাই এটি কুঁৱা বা দমকল। ইফালে চৰকাৰৰ পৰাও চাউলৰ বাহিৰে কোনো ধৰণৰ সহায় পোৱা নাই তেওঁলোকে। দুবেলা দুমুঠি যোগাৰৰ বাবে আনৰ ঘৰত কাম কৰি দুই কণমানি ভাতৃক পোহপাল দিছে কিশোৰী বন্তি বৰ্মনে। দেউতা নাই, সৰুতে মাৰা গৈছে, ডাঙৰ ভাইটাও তাইও মাৰা গৈছে, ময়ে আছোঁ আৰু। কেনেকৈ মানে কামো যাওঁ, আবেলি যাওঁ, পুৱে আৰু যাওঁ আৰু আবেলি আহোঁ, এনেকুৱা কৰি আৰু কৰি খুৱাওঁ আৰু। মই পঢ়া শুনা মানে বাদ দিছোঁ, সৰুতে বাদ দিছোঁ, ডাঙৰ দীঘল কৰিব লাগে ভাইটি দুটক, সেইকাৰণে পঢ়া শুনা বাদ দিছোঁ। কোনো সহায় নকৰে, কোনেও একো হেৰি নকৰে। আহ্বান মানে মোক লাগে ঘৰ ঘৰ আৰু এক এৰি মিটাৰ গো লাগে লাইটৰ দমকল। সৰুতেই পিতৃ মাতৃক হেৰুৱাৰ পিছত পৰিয়ালটোক কোনোমতে পোহপাল দিছিল একমাত্ৰ জ্যেষ্ঠ ভাতৃয়ে। কিন্তু কালৰ কুটিল গতিত একমাত্ৰ জ্যেষ্ঠ ভাতৃও প্ৰায় পাঁচ মাহমানৰ আগত জটিল ৰোগত আক্ৰান্ত হৈ মৃত্যুক আঁকোৱালি লয়। ইয়াৰ সিহঁতৰ মানে মাক দেউতা সৰুকৈ ঢুকাইছে আৰু লগতে তেওঁৰ এজন ভাই আছিল ধৰ্মেন্দ্ৰ বৰ্মন। আজি চাৰি মাহ আগতে সি চুগাৰ বেমাৰত ঢুকালে। তেওঁক আমি আমাৰ মহিলা সমিতিৰ পৰা যথেষ্ট চিকিৎসা কৰিছিলোঁ, তথাপি মানে বচাব নোৱাৰিলোঁ। এই পৰিয়ালটো যে আছে, ই ইহঁতৰ মানে ঘৰত থকাৰ কোনো ব্যৱস্থা নাই। ইয়াৰ কাৰণে আমি আমাৰ বঙাইগাঁও জিলাৰ উপায়ুক্ত মহাশয় হওক, আমি এখন লিখিত দিছিলোঁ ইহঁতক এটা ঘৰ দিবৰ কাৰণে, কিন্তু আজিলৈকে ঘৰটো নেপালে। আৰু লগতে ইহঁতৰ পানীৰ ব্যৱস্থা নাই, লাইনৰো ব্যৱস্থা নাই। এইখিনি আমি হিমন্ত বিশ্ব শৰ্মা দেৱক আহ্বান জনাইছোঁ, এই দুখীয়া পৰিয়ালটোক যাতে চৰকাৰৰ ফালৰ পৰা যিখিনি ঘৰ পাব লগা পানীৰ যোগান আঁচনি আৰু লগতে লাইনৰ ব্যৱস্থাটো কৰি দিয়ে, এইখিনি অনুৰোধ থাকে। তাৰ পিছৰে পৰাই এতিয়া কিশোৰী বন্তি বৰ্মনে লোকৰ ঘৰত বনকৰা হিচাপে থাকি পোহপাল দিছে দুই কণমানি ভাতৃক। চৰকাৰলৈ আহ্বান, অতি শীঘ্ৰেই যেন পিতৃ মাতৃহীন বন্তিৰ লগতে দুই কণমানি ভাতৃলৈ সহায়ৰ হাত আগবঢ়ায় চৰকাৰে। বিদ্যাপুৰৰ পৰা ৰাতুল দেৱৰ ৰিপৰ্ট, এনকে টিভি।